খুৰাৰ বাবে বৃদ্ধি পাইছে ৰাজহ, কিন্তু উকা হৈছে বহু মাতৃৰ বুকু। ৰাজ্যত দিনে দিনে বৃদ্ধি পাইছে সুৰাৰ বিপণি। সেই সুৰাৰ বিপণিবোৰ বৃদ্ধি পোৱাৰ ফলত বৃদ্ধি পাইছে চৰকাৰৰ ৰাজহ। সুৰাৰ বিপণিসমূহ প্ৰতিষ্ঠা কৰিয়েই ৰাজ্য চৰকাৰে ৰাজহ সংগ্ৰহৰ লক্ষ্য লৈছে। কিন্তু দেশী বিদেশী এই সুৰাৰ বিপণিসমূহ মুকলি কৰাৰ ফলত প্ৰাণ গৈছে বহুতৰ। সুৰাৰ বাবে জালুকবাৰীৰ দুৰ্ঘটনাটো সংঘটিত হ'ল বুলি অভিযোগ উত্থাপিত হৈছে। এতিয়া বহুতেই প্ৰশ্ন কৰিছে যে ৰাজহৰ বাবে আৰু কিমানেই দিব লাগিব প্ৰাণ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।